ইছৰাম ইমান বেয়া হৈছে নহয়, ইফালেও পোহৰটোৱে ধৰে সিফালেও পোহৰটো ধৰে, একো ফালে ভাল নুঠে। ৰিং লাইট এটাও কিনি ল'ব নোৱাৰো নহয়, ৰিং লাইট এটা কিনিবলৈও পইচা চইচা নাইচোন। ডাঙৰ মানুহৰ কামত একেবাৰে টনা আজা কৰিছেহি, কাপোৰ ফাটকচোন কেনেবাকে। যিমান যত্নৰে কাপোৰবোৰ থৈছো মই, কেনেবাকে যদি ফাটিবলৈ হয় নহয় দিম ঘোচা মাৰি দেই। ক'ৰপৰা ওলাইহি জানো এইবোৰ পটাপট, আৰু কিবা এটা কৰি লৈছো। আমাৰ মা যে অকণমান বেছি লোকৰ মাকৰ নিচিনা একোৱে নহয়, গম পাবি নহয়। ৰ এতিয়া দেউতাক কৈ দিওঁগে। যা যা কগে যা, বাপেৰক কগে যা। মই নুশুনাকৈ আছো নি, বাপেৰক চিধা লগাবলৈ যাবি একেবাৰে। কিদম কৰিব বাপেৰে মোক, পাৰিলেহে মোক বলাব। একদম মানে নেটৱৰ্ক নাই, একদম নাই মানে নাই আৰু দেই। মোৰ মানে মথাটো একদম গৰম হৈ যায়, ভাল ইফেক্টছ এটাও দিব নোৱাৰো নহয়। কেনেকুৱা চা, ভেকুলী ছালখনতে চব ওলাইয়ে পৰিছে আৰু জল জল পটপটকৈ। এনেকৈ আৰু ৰীল বনালে হাঁহিবহে মানুহে, পাই ভাল ইফেক্টছ এটা নাহে এনেকুৱাত। বৰ খংতে, নেটৱৰ্কটো নাই নহয়। নেটৱৰ্ক আহ। ঐ ইমান নেটৱৰ্ক নাই মানে, কোনোবা দিনা মই ঠিকছে একদম, কোনোবা দিনা ঠিকছে মই কেছ দি দিম নহয়। জিঅ' এইবোৰ, জিঅ' নেটৱৰ্ক এইবোৰ। আমাৰ ইয়াত আকৌ নেটৱৰ্কে নাপায়, অন্য কাৰোবাৰ তাত আকৌ একেবাৰে 5G পায় নহয়, আমাৰ এইবোৰ নাপায় নেটৱৰ্ক। ৰাম, গোটেই লিচুজোপা মানে বাদুলিয়ে খাই শেষ কৰি পেলালে, কওঁ কওঁকে চুবাই পেলালে গোটেইসোপা। সেই মানুহবোৰেও যে দুটা এটা খাব লাগে, নাই সিহঁতৰ হিচাপ। কলে যায় কলে যায়, ক'ত বতাহ বোলাবলৈ যায় নো এজনী। এনেই গোটেই গাঁওখনত গছ গছনি ভাগি শেষ হৈছে, আকৌ তাই স্কুটিখন লৈ ভৰকে উৰি যাব, গছ গছনি গোটেই ভাগি যাব গোটেইখন একেবাৰে। স্কুটি নাই নাই নহয়, খোজকাঢ়ি গৈ আছে। সেই স্কুটিখন লৈ নোলোৱাকৈ গৈছে নহয়, খোজকাঢ়ি গৈছেনো কিমান দূৰলৈ যাব আৰু। সেই কাভাগত বহি পেলাইনি বিয়নী মেল পাতি থাকিবগৈ, সেইটোহে আৰু কথা। ওচৰ মানুহ ঘৰলৈ নাই যোৱা দেউতা, একদম ধুনীয়া শাৰী এখন পিন্ধি গৈছে নহয় গুলপীয়া, কি বুলি কয় ফোনটো ওপৰলৈ দাঙি দাঙি গৈছে। গুলপীয়া শাৰী, গুলপীয়া শাৰী পিন্ধিতো গাঁৱৰ কাৰোবাৰ ঘৰলৈ নাযায়, এই নিশ্চয় বেলেগ ক'ৰবালৈ গৈছে। এই তাৰটো অলপ বেছি হৈছে এইকেইদিন, ৰহ মই চাইহে আছোঁ, সোৱাদ উলিয়া মই, ৰহ মই চাইহে আছোঁ, এইক মই চাই আছোঁ, মই ৰহ চাই আছোঁ। আপুনি সদায় চায়ে থাকিব, আপুনি সদায় চাই থাকোঁতে যাব, মোক যে ইধ হৈ গৈছে মায়ে সেইটো খবৰ নাই। তাকেহে পাই, কিনো কওঁ জানো এই মানুহজনীক, এই দিনক দিনে এই উৎপাতটো চৰিহে গৈছে দেখোন, একদম উপায় নাইকিয়া হৈছে আৰু মোক কি কওঁ। আৰু দিনৰ দিনটো অকল মোবাইলডালকে লৈ সেই ইনষ্টাগ্ৰামত ৰিলছ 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 বনাই থাকিব, ৰিলছ বনাই থাকিব। ৰাম, ময়ো জানো কেতিয়াকে ডাঙৰ হয় ৰিলছ বনাবলৈ। অঁ অঁ, এতিয়া এইটোহে বাকী আছিলেগৈ মানে হ'বলৈ, তোৰ ৰিলছ বনাওঁ। তোৰ যিটো আঙুলিয়ে টিপা মাৰিবি ৰিলছ, সেইটো আঙুলিয়ে মই ভাঙি উভতাই ওলটাকে লগাই থৈ দিম, গম পাবি। এই মাৰ এজনীনো মতা নহ'ল কেলৈ জানো, একদম শান্তি নাইকিয়া হ'ল আৰু মোৰ। মা সঁচাকৈ মতা হ'ব লাগিছিলে, মায়ে ইমান মৰম নকৰে নহয় মোক, মা দেউতা হ'ব লাগিছিলে, আপুনি মোৰ মা হ'ব লাগিছিলে। হেই চুপ, মনে মনে থাক, কি কথাবোৰ ক'বলৈ আহিছ, বই এক বিচাৰি যাওঁ, য'তে পাওঁ আজি তাইক এহেকা ভালকৈ দিম, ৰহ। আনকালে সেই গাঁৱৰ মেলখন আমাৰ ঘৰতে বহেগে, আজি আকৌ ডাৱৰীয়া হ'ল যে, কোনো এজনী নাইহেও, মোৰ আকৌ সেই ঘৰত সিহঁতক লগ পাই পাই কিবা সেই অকলে থাকিবলৈ ভালেই নালাগে, সেইটো কাৰণে ভাবিলোঁ ময়ে ওলাই যাওঁচোন। অঁ, মই আকৌ তহঁতৰ ঘৰলৈকে বুলিয়ে ওলাই আহিছিলোঁ, তহঁতৰ বোলো মেলতে বহিম বুলি, নাই বুলি তই গম পালোঁ আৰু, সেইকাৰণে এইপিনেও মোৰ লগত খোজ মিলাই গুচি আহি। ইমান নেটৱৰ্ক বেয়া নহয়, আগতে ঘৰতে পৃথিৱীখন পাই থকাৰ দৰে লাগিছিলে মোবাইলত, আজিকালি একেবাৰে সেইবোৰ নাইকিয়া হৈ গ'ল। ৱাই, ইমান ক'ব নোৱাৰে, একদম গতিয়াই থৈ গৈছে অ' মোবাইলটোৱাই টোৱাই। ৱাই পাই, সঁচাকৈ মোবাইলটো টোৱাই টোৱাই একেবাৰে কেনেকৈ গুচি গৈছে ন, ক'ব নোৱাৰা হ'ল নেকি বাৰু। ডাৱৰীয়াৰ কাৰণে নে কিয়ে ক'ব পৰা নাই, একদমেই নেটৱৰ্ক পোৱা নাই, একদম ফোন চোন যেন ভাঙি দিম, দলিয়াই দিম ফোন চোন, মোৰ একদম খং উঠি যায়গৈ। আনকালে ডেইলি 3-4টা মই ৰিল দিবলৈ হয়, আজি এটাও দিব পৰা নাই, অকল পেণ্ডিং হৈ হৈ আছে, শেষেই নহয়গৈ। কি কৰিম মই এনেকুৱা, মাথাটো বেয়া হৈ যায়গৈ। যাওঁ, মই যিমান দূৰ পাওঁ সিমান দূৰলৈকে গৈ থাকিম, আজি নেটৱৰ্ক লাগিবই মোক।
এজনী সেই বিনয় ঘৈণীয়েক আকৌ বিনয় ঘৈণীয়েক একদম বিনচৰীয়া হ'ল। এই মোবাইলটো পালে সেই ক'ব নোৱাৰা হৈ গৈছে, দেখিছ নাই? এই পলাবই, কোনোবা এদিন পলাবই, চাবি বাৰু তই। অঁ, ময়ো দেখিছোঁ, এই লক্ষণটো ময়ো ধৰিব পাৰিছোঁ, গম পাইছ? এই পলাব কোনোবা এদিন। এই লক্ষণ আছে, লক্ষণ আছে, লক্ষণটো মই ঠিকেই ধৰিছোঁ, গম পাওঁ? এই চাবি বাৰু, এই পলাবই। ভাত নোখোৱাকৈ থাকিব পাৰোঁ মই, ৰীল নবনোৱাকৈ মই থাকিব নোৱাৰোঁ নহয়। এটা হ'লেও ৰীল ওলাবই লাগিব ন, তেতিয়াহে মই কাম কৰিবলৈ শক্তি পাওঁ। ৰীল দুটামান বনোৱাৰ পিছত আৰু মোক কিহে পায়, মই ঘৰৰ চব কাম পপকৈ কৰিব পাৰোঁ, ললকৈ কৰিব পাৰোঁ। কিন্তু যেতিয়া ৰীল এটাই যদি নবনে, মই কেনেকৈ ঘৰত কামত মন বহাব পাৰোঁ? একোতে মন নবহে মোৰ। কেতিয়া কেনো ৰীল এটা আপলোড হ'ব আৰু? ইমান মেছেজ আহে, ইমান কমেণ্টছ আহে, বৌ বৌ বুলি ল'ৰাবিলাকে ছোৱালীবিলাকে ইমান ধুনীয়া কমেণ্টছ কৰে, অ' বৌ ইমান ধুনীয়া তুমি, মইহে ভাল পাওঁ শুনি। কিমান ভাল লাগে এতিয়া যদি আৰু এনেকৈ ইফেক্টছ এটা দিব নোৱাৰাকৈ যদি ৰীল এটা বনাই থওঁ, ভাল লাগিব নি কিবা? আজি আকৌ ডাৱৰীয়া ফোনটো চাব নোৱাৰি, ঘূৰিয়ে আছে, নেটৱৰ্ক চেটৱৰ্ক নাই, ইফালে কাৰেণ্টটোও নাই, এই ৰীল চিল চাই ভাল লাগে নহয়। পিছে আমাৰ এইডোখৰ বিনয় ঘৈণীয়েকৰ ৰীলবোৰ চাই আকৌ মোৰ বেছি ভাল লাগে। এও এজনী কেতিয়াবা ছোৱালী হৈ ওলাব, কেতিয়াবা বোৱাৰী হৈ ওলাব, কেতিয়াবা বুঢ়ী হৈ যিহে এক্টিংটো ধুনীয়া কৰি পিনি ওলায়। এই ৰিয়েলত দেখিবলৈ মন নগ'লেও বাৰু ৰীলকেইটা চাই ভালেই লাগে, মই মনে মনে চাই থাকোঁ, তাইক নকওঁ খালি। ৰাম ৰাম, ইমান দূৰ খোজকাঢ়ি আহিলোঁ, নেটৱৰ্ক নাই যে নাই দেই, ঘৰতো কৈ থৈ আহিবলৈ নহ'ল নহয়, মানুহটোৱে যদি বিচাৰি ফুৰে কি হ'ব বাৰু? ধেত্ৰি, ছোৱালীজনীকো কৈ থৈ নাহিলোঁ নহয়, উভতিয়ে যাওঁগৈ এতিয়া আৰু, নেটৱৰ্ক বিচাৰি বিচাৰি ইমান দূৰ আহিছোঁ বুলি ক'লে মানুহে কিবাহে ভাবিব পাৰে। অ' এঞ্জেল, এঞ্জেল অ', এই তোমাৰ আকৌ আচল নামটো পাহৰিয়ে থাকোঁ নহয়, ইনষ্টাগ্ৰামত এঞ্জেল এঞ্জেলহে দেখি থাকোঁ। অ' এঞ্জেল বিনয় ঘৈণীয়েক, এই কোনফালে ওলালা? নেউলি, এই কোনোফালে ওলোৱা নাই অ', নেটৱৰ্কটো নাই যে, সেইকাৰণে আহি থাকোঁতে আহি থাকোঁতে ইমানখিনি পালোহি, ইমানখিনি পায়ো একেহে হৈছে, এনেই কষ্ট কৰি আহিলোঁ, নেটৱৰ্ক নাই হেৰ, ৰীল এটা বনাম বুলি ভাবিছিলোঁ। হেৰি আকৌ, ৰীল এটা বনাম বুলি ভাবিছিলোঁ, আজিকালি মোৰ ইনষ্টাগ্ৰামত ফলোৱাৰ্ছ বাঢ়িলে নহয়, গম পাইছ নাই? অ' হয় নি, কিমান হ'ল ফলোৱাৰ্ছ? 1000 হ'ল নহয়, মানে 1000 হওঁ হওঁ আৰু এটা কম হৈ আছে, আজি ৰীল এটা দিয়া হ'লে 1000 হ'ল, 999 হৈ আছে, তাকে আৰু এটা হোৱা হ'লে 1000 বুলি কৈয়ে ভাল লাগিলহেঁতেন ন, কেতিয়া কেনো নেটৱৰ্কটো পাম জানো? অ' হয় নি, সেই মোৰো বাঢ়িছে নহয়, গম পোৱা নাই ফলোৱাৰ্ছ? মোৰ আকৌ সেই নিজৰ মোবাইল নাই নহয়, মানুহটো মোবাইলহে আৰু, পটককৈ কেতিয়াবা লৈ দুই এটা ৰীল বনাওঁ, বৰকৈ বনাবলৈ নাপাওঁ যে, 99টা হৈছেগৈ। 99 মানে 99K? মাই গড, পাৰ্টি খুৱাব লাগিব দেই এইজনী। 99K নহয় অ', 99টা, আৰু সেই 99K হোৱা হ'লে আৰু চেলিব্ৰিটিয়ে হ'লোহেঁতেন, গম পোৱা নাই, এনেকৈ নাথাকিলোহেঁতেন। আইঅ' এইজনী ভাল জমনি আৰু দেই, মই ভাবিছোঁ 99K হ'লেই নেকি, মোৰেই হোৱা নাই, মইতো ডেইলি 4-5টা দিওঁ ন, মোৰ যেতিয়া 1000 হ'ব নহয় মই গোটেই গাঁৱৰ মানুহখিনিক মাতি পেলাই পাৰ্টি খুৱাই দিম দেই, কেনেকুৱা ফূৰ্তি লাগিব ন। হেৰি আকৌ, তই বনাই থাকিবি আকৌ ৰীলবোৰ, বহুদিনৰ মই এটা দিলে কাম নাই, সদায় বনাবিচোন, কিনো কৰি থাক ঘৰতে, সদায় বনাবি। ঐ ৰবিচোন ৰবি, সেই তই বুলিয়ে কৈছোঁ আৰু, কিন্তু তুমি চুমি কৈ থাকি, সেই দুইজনী আৰু বাই ভনী নিচিনাই হ'লোচোন, কথা এটা সোধোঁ। ঐ এই কি কৰিলেনো ফলোৱাৰ্ছ বাঢ়ে, মোকো কিবা টিপছ্পা দিয়াচোন, দিয়া দিয়া, যেন তেন 1000 হ'লেও। আইঅ' একো টিপছ টিপছ নাই, মুঠতে ডেইলি বনাই থাকিব লাগে, যিমান মন যায় সিমান, ভাত বনাওঁতে, চুলি ফনিয়াওঁতে, ভাত খাওঁতে, মুঠতে যি কৰি থাকোঁ নহয় চব সময়তে বনাব লাগে, তেতিয়া একদম ফলোৱাৰ্ছ বাঢ়ি যায়, কিমান ভাল লাগে ন, মেছেজবোৰ আহে নাই ইমান, সেই কমেণ্ট চমেণ্ট মেছেজ চেছেজ নাহে, এদিন এটাই দিলে বৌ ইমান ধুনীয়া লাগিছে বুলি, তাৰপৰা বোলো তাৰপৰা বোলো চাওঁ তাৰ প্ৰফাইলটো, আইঅ' চালোঁ ইমান দীঘল দাই, তেনেকুৱা বুজে ভাল নালাগে দেই, ভাইটি বুলি কথা পাতিবলৈও ভাল নালাগে, ভাল নালাগে। আমাৰ আকৌ মানুহটোৱে আমাক প্ৰশংসা নকৰে নহয়, ভালকৈ সিজাই দিলেও প্ৰশংসা নকৰে, ভালকৈ কিবা এটা ইষ্টি কৰি পিন্ধাই দিলেও প্ৰশংসা নকৰে, একোৱে প্ৰশংসা নকৰে, আজি ধুনীয়া লাগিছে বুলিও নকয়, বেয়া লাগিছে বুলি এনেকৈ ভাল নালাগে নহয় নাই, ঘৰত হ'লেও মানুহটোৱে ক'ব লাগে, অ' তোমাক আজি ইমান ধুনীয়া লাগিছে, অ' আজি ইমান ধুনীয়া বনাইছা হয় নাই, সেইবোৰ কৈ থাকিলেহে ভাল লাগে, নকয় আমাৰবোৰে, নকয় আকৌ, সেইকাৰণে আমি ৰীল বনাওঁ আকৌ, ৰীলত তেতিয়া কয় নাই ধুনীয়া লাগিছে বুলি, সেইবোৰে ভাল লাগে আৰু, মনটো ভাল লাগি যায়, ভাল লাগি যায়। এই কথাই কথা নহয় গম পাইছনে, তাই যে এনেকৈ মোবাইলটো এটা গতিয়াই থৈ গ'ল ন, এই কথাকে বিনয়ক ক'বগৈ লাগিব, এনেকৈ থাকিলে কোনোবা এদিন কাবালৈ গুচি যাব নহয়, তেতিয়া গোটেই গাঁওখনৰে বদনাম হ'ব, গম পাইছ? অঁ অঁ, ব'ল ব'ল কওঁগৈ, ব'ল ব'ল কৈ থৈ আহোঁগৈ তাক। আইঅ' এজনীক 1000 দিম বুলি হেৰৌ,
এহেকা দিম বুলি এইজনীক এইখিনি ৰৈ ৰৈ মই জুপুকাটো লাগি গৈছোগৈ গোটেই নাই অহা নাই নাই ময়ো এয়া ভকত নহয় মই থাকিম এইখিনি আজি দিহে মই এহেকা হেক তাৰ স্কুটিখনকে লৈ যাওঁচোন বলক মায়ে চাগে লোকৰ ঘৰত বহি চাল তামোল খাই চাগে ময়ো খাওঁগৈ আকৌ হেই তই মনমন থাক মনমন থাক তোৰ কোনো সাধাৰণ জ্ঞান নাই দেই সেইখনত সেই তেল থকা হ'লে বাৰু মাৰে এৰি থৈ যায়নি গোটেইজনী ভৰকৈ গছ চছ ফালি গ'লহেঁতেন তেল চেল নাই সেইখন পেলাই থৈ গৈছে তাই আকৌ স্কুটি লৈ বিচাৰি যায় সেই মইহে গম পাইছোঁ বুকুখন মোক ইমান ধপং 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 কৰিছে আনকালে এনেকৈ নাযায় ইমান দেৰিলৈকে আজিনো কিনো হ'ল ক'লেনো গ'ল আৰু অ' দেউতা কেনেবাকৈ আকৌ মায়ে আপোনাকে মোক এৰি থৈ গ'লগৈ নেকি আকৌ হেই তই কি অমংগলীয়া কথাবোৰ কৈ থাক বাৰু হেও সেই মাৰ এজনী নহ'লে বাৰু মই কেনেকৈ থাকিম মানুহটো সেই তোক বাৰু কেনেকৈ মই ডাঙৰ দীঘল কৰিম তই বৰ অমংগলীয়া কথাবোৰ চিন্তা কৰি থাক দেই নাপায় নাপায় এইকেইজনী কি হল আকৌ গোটেইখন ফালিচি আহিছে দেখোন বতাহ ধুমুহা অহা দি বিনয় এইখিনিতে বহি আছ দেখোন আমি আকৌ তললৈ নেচাওঁ ন একদম খুন্দিয়াই থৈ গলোহেঁতেন তেতিয়াহ'লে গম পালিহেঁতেন অ' কি হ'লনো কি হ'লহে ইমান বিনয় বিনয় বুলি চিঞৰ বাখৰ কৰি আহিছে কি হ'লহে কি হ'লহে নহয় ঘৈণীয়ে পলালে ঐ ঐ পানী দে ঐ মোৰ মূৰত পানী দে কোনোবাই পানী অকণ দে ঐ দেউতা কি হ'ল অ' মাও পলাই গ'ল দেউতাও কি হ'ল জানো পালি পালি এতিয়া ঘৈণীয়েক সেই মোবাইল লৈ দি পিনি সেই চল দিছিলি নহয় এতিয়া পালি ঘৈণীয়ে এৰি থৈ গুচি গ'লগে অ' ক'লে পলালে মোৰ মানুহজনী কোনে নিলে হেৰ কোনে নিলে নেকান্দিব নেকান্দিবি অ' নেকান্দিবি নেকান্দিবি যক যক দে এজনীয়ে গৈছে তই দহজনীমান পাবি হেও অ' দেউতা নেকান্দিব অ' আমিয়ে চাই দিম অ' নহব দে নহব মোক সেই আগৰজনীহে লাগিব মোক বেলেগ চাই দিলে নহব পাই যোৱা গ'ল আৰু কান্দি লাভ নাই আকৌ সেইজনীকেনো কেনেকে বিচাৰি উলিয়াবি নিউজ চেনেল মাতিব লাগিব তেহে ঘূৰাই পাবি নহলেনো ক'ত পাবি আমাৰ মা কেনি গ'ল ক'লে গ'ল ক'লে পলাই গ'ল হাই অ' মাখুন্দী সেই গৰু ছাগলী বেছি মই স্মাৰ্ট ফোন আনি দিছোঁ হেনো স্মাৰ্ট ফোন লাগে হেনো তাই কিবা কিবি বনাই সেইবোৰ ৰীল নে ফিল হেনো অ' ইমানলৈকে মই কৈ দিলোঁ হেও হাজিৰা কৰা মানুহটোৱে আৰুনো কিমান দিব পাৰিম বাৰু অ' তথাপিও গ'লগৈ হেও মই এতিয়া লগৰ এটালৈ ফোন কৰি কৈ দিওঁ নিউজ এটা বজাই দিবলৈ ঐ ঐ মোৰ মানুহজনী নিউজ দেখ বুলি দি দেচোন নিউজ এটা বজাই দে এই ফটোখনো মই পঠাই দিছোঁ তোলৈ বাৰু চাই লওঁ তই ঐ নিউদেশ বুলি দিবি দেই নিউদেশ বুলি ইঅ নিউদেশ বুলি নহয় সেই নিৰুদেশ বুলি নহয় পলালে বুলি দে পলালে বুলি দে তেতিয়া বাতৰিটো বেছিকৈ প্ৰচাৰ হ'লে মানে তেতিয়া পটককৈ ঘূৰাই পাবি তাই অঁ পলালে বুলি দিবলৈ ক আকৌ যা ঘৰে নিছে তেতিয়া একেচোতে আনি পিনি দি থৈ যাবহি ঐ আজিকালি মোবাইলত সেই ফেচবুকটো চাই আকৌ ভাল লাগে আকৌ ন আজি বোলে আমুকৰ ঘৈণীয়েক পলালে কাইলৈ বোলে তামুকৰ ঘৈণীয়েক পলালে সেইবোৰ চাবহে পাৰি আৰু অকল সেইবোৰে আহি থাকে ইমান পলাই অ' এইবোৰ কি খাবলৈ পায়গৈ জানো ইমান পলাই পলাই যায় আৰু বিচুতীয়া সেই ধনী ধনী মানুহক এৰি থৈ যায় গম পাওঁ নাই গিৰিয়েকবোৰ ধনী ধনী নহয় তথাপিও এৰি থৈ যায় কিবা এটা গণ্ডগোল আছে আচলতে এই মতাটোহঁতে মৰম নকৰে বুলি কৈছে সেইদিনা মই দেখিছোঁ নহয় ইউটিউবত ভিডিঅ' এটা বোলে মতাটোহঁতে মৰম নকৰে বোলে পলাই পেলাই গৈছে সেইবুলি চাই আকৌ মতাবোৰে মৰম কৰিব লাগে হয়নে নহয় সেইটোৱে কৈছে আৰু অৰ্থটো সেইটোৱে ৱা নেটৱৰ্কটো অকণমান পাইছে হেও চা ইমান কোনে মেছেজ পঠাইছে হোৱাটছএপত চা কিবা লিংক দিছে তোলে অ' এইটো কি লিংক দিছে অ' এই ইমান লিংক দিছে চবেই কিনো চা অ' চা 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 অ' চা চা মোৰচোন বাতৰি ওলাইছে ঐ অ' বাতৰিত মোৰ ওলাইছে চা মোৰ যে সেয়া দেখিলি নিউজ বাজিলে সেই ঘূৰি আহিব বুলি কৈছিলো ন এয়া উভতি আহিলে দেখিছ কেনেবাকে আকৌ সেই নেউলীৰ লগত আহিছে কেনেবাকে নেউলীয়ে লৈ যোৱা নাছিলে তেওঁ অমতাটোলৈ কি মানে হেৰি কি হ'ল আপোনাৰ
ও তনু বাবু কেলে মোক এই থৈ গুচি গৈছিলি হে ও এই ছোৱালীজনীকো বাৰু তই এই থৈ যাবগে লাগে নে চাওঁ তই কিবা হেন্দু লৈ আছ মূৰত চাওঁ চাওঁ কিবা সেওঁতা ফালিলি তই মূৰত চাওঁ কি ৰা মানে কি কিবা সেওঁতা ফালিলি মই একো বুজি পোৱা নাই মই আপোনাক কি ক'ব লৈছো বাতৰি এটা ওলাইছে এই চৌচোন বাতৰি এটা ওলাইছে বিনয় ঘৈণীয়েক বোলে পলাই গ'ল কিবা বোলে আন এটাকে চব নাম মোৰ ফটো চটোবোৰ কেনেকৈ ওলাইছে ওলাবই আকৌ আমিহে সেই মানুহটোক বুধি দিছোঁ সেই বুধি দিয়াৰ কাৰণেহে আকৌ তই ঘৰত আহি ওলালিহি তইনো বাৰু ইমান ভাল মানুহটোক এৰি থৈ যাব লাগে নে স্মাৰ্টফোন লাগে বুলি কলতো তোক আনি দিছে তথাপিতো তই এৰি থৈ গৈছিলিগৈ নে মই কেতিয়া পলাই গৈছোঁ বাৰু মই কালি পলাই যাম বাৰু এজনী নেউলী সাক্ষী আছে মই নেউলী মই কালি পলাই গ'লোঁ বাৰু কৈ দিছোঁ ক'তনো পলাই গৈছে ক'তনো পলাই গৈছে আমি দুইজনী ইনষ্টাগ্ৰামৰ কথাহে পাতি আছিলোঁ সেই বহুত পৰ হ'ল এতিয়া সেই বাতৰিটো ওলাই পিনি এতিয়া গণ্ডগোল হ'ল তাইও বদনাম হ'ল এতিয়া গাঁওখনেও বদনাম হ'ব এই কথাবোৰ কোনে উলিয়াই বাৰু হেৰি আপোনাক এনেকুৱা মিছা কথা কোনে ক'লে বাৰু মই গম পাওঁ নহয় সেহেঁত দুজনীয়ে কৈছে বাটত যাওঁতে মই দেখিছোঁ নহয় সেহেঁত দুজনীক মাতিবলৈ নহ'ল আকৌ সেইটো চাগে আখেজতে সেহেঁতি যিটি লগাইছে মাখুন দিয়ে লগাইছে এহেঁত দুজনীয়ে হ'ব এহেঁতিহে অকল লোকৰ কথা এনেকুৱা বদনাম উলিয়াই দিছে মই কাইলৈ পলাই যোৱাই নাই মই ফোনটোত কিবা এটা বনাই মই হেৰি বিজি হৈ থাকোঁ মই ঘৰে ঘৰে গৈ পেলাই কথা পাতি নাথাকোঁগৈ নহয় তেহেঁতি মোক সেইকাৰণে দেখিব নোৱাৰে আজি এইবোৰ কথা উলিয়াই পেলাই আমি চাহ না তই চাহ না নিউজত কেনেকৈ দি দিলে অ তই কালেও নাই যোৱা যদি আহ আহ আমি একেলগে থাকোঁ আহ মই ইয়ালৈ ফোন এটা কৰি দিওঁ ৰ মই বাৰু কাইলৈ যাম বাৰু এতিয়া ছোৱালী এজনী হ'ল বাৰু এতিয়া অ' হেল্ল' হেল্ল' ঐ নিউজটো কাটি দে কাটি দে ঘূৰি আহিলে ক'লেও পলাই নাই যোৱা নহয় তই কাটি দে নিউজটো কি ট্ৰেণ্ডত আছে নেকাটৰ ভিডিঅ' অ ভিডিঅ'টো ডিলিট নকৰে বোলে মই জীয়াই জীয়াই মৰি থকা হ'ল কেলৈ আপুনি মাখুন দিহঁতৰ কথা শুনি নিউজত দি দিছিলে বাৰুজনী যাওঁনে নাযাওঁ যাওঁনে নাযাওঁ যা এতিয়া যা যা গুচা মাৰি দিম কত সেইজনী খেদি দিয়ক মই এতিয়া ইনষ্টাগ্ৰামত লাইভ এটা আহি চব কথা কৈ দিওঁ হেৰি বলকচোন টাউনলৈ লৈ বলক তাতহে 5G পায় লাইভ এটা আহি চব কথা কৈ দিওঁ বলক না বলা বলা স্কুটিখনৰ তেল নাই ঠেলি ঠেলিয়ে যাওঁগৈ হা